গাম্বৰিয়া সম্মিলিত যুৱ সংঘই ঐতিহাসিক বেমাৰী শুকানকুমিৰ পাৰত আমি আজি মুকলি বিহু আৰু সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ। আমাৰ মুকলি বিহুৰ উদ্দেশ্য আছিল আমি বিহু সংস্কৃতিৰ যাতে ঘাই শিপাডাল উঠি অহা নৱপ্ৰজন্মক চিনাকি কৰাই দিব পাৰোঁ, আমাৰ সাংস্কৃতিৰ যি পুৰণি সংস্কৃতি এই সংস্কৃতি যাতে আমি ধৰি ৰাখিব পাৰোঁ, আৰু এই আমাৰ পুৰণা সংস্কৃতিৰ জৰিয়তে যাতে বিহুৰ স্বকীয়তা অক্ষুণ্ণ থাকে, আমাৰ জাতীয় পৰিচয় অক্ষুণ্ণ থাকে আৰু বৃহত্তৰ অসমীয়া সমাজখনক একত্ৰিত কৰি একোটা এনজৰে বান্ধি যাতে অসমীয়া জাতিটো আমি একত্ৰিত হৈ থাকিব পাৰোঁ ইয়াৰে প্ৰয়াস কৰিছোঁ। আমাৰ ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি প্ৰতিফলিত হৈছে, ইয়াৰ লগতে চৰাইদেউ হুঁচৰি দলে হুঁচৰি প্ৰদৰ্শন কৰিছে, নিমাইজান হুঁচৰি দল আছে, সকলোৱে ইয়াত হুঁচৰি প্ৰদৰ্শন কৰিছে। তাৰপাছতে আমি ইয়াত বাৰদিনীয়া যি বিহু কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকলেও মুকলি বিহুত বিভিন্ন তেওঁলোকৰ বিহু নাচ প্ৰদৰ্শন কৰিছে আৰু ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ। আৰু আগন্তুক দিনত দিচাংপৰীয়া সংঘীয় যুৱ সমাজে এই অঞ্চলটোৰ শৈক্ষিক সাংস্কৃতিক সামাজিক ক্ষেত্ৰত আগুৱাই নিয়াৰ ক্ষেত্ৰত ৰাইজক একত্ৰিত কৰি ৰখাৰ ক্ষেত্ৰত এই প্ৰয়াস অব্যাহত ৰাখিব। ৰ'ব দিয়া ৰ'ব, হেল্ল'